হয় লোকসভা নিৰ্বাচনৰ দিনসমূহ চাপ্তি অহাৰ লগে লগে সকলো ৰাজনৈতিক দলেই বৃদ্ধি কৰিছে তৎপৰতা পিছ পৰি থকা নাই কংগ্ৰেছেও যদিও অন্তকণ্ডলে বাৰুকৈ কংগ্ৰেছ দলক জুৰুলা কৰিছে কিন্তু প্ৰাৰ্থিত্ব প্ৰত্যাশীসকলে বৃদ্ধি কৰিছে তৎপৰতা কোনে কোন সমষ্টিত পাব টিকট তাক লৈ ব্যাপক চৰ্চা চলিছে তাৰ মাজতে এটা বিশেষ দৃশ্য দেখুৱাব বিচাৰিছোঁ একালৰ এগৰাকী শক্তিশালী কংগ্ৰেছ নেতা অঞ্জন দত্তৰ যি প্ৰতিমূৰ্তি আছে সেই প্ৰতিমূৰ্তিৰ স্থান দেখুৱাব বিচাৰিছোঁ মই বৰ্তমান উপস্থিত আছোঁ আমগুৰি সমষ্টিৰ গৌৰীসাগৰ ব্লক কংগ্ৰেছৰ যি মোৰ কাৰ্য ৰাজীৱ ৰাজীৱ ভৱন ৰাজীৱ ভৱনৰ সন্মুখত গৌৰীসাগৰ ৰাজীৱ ভৱন আৰু সেই গৌৰীসাগৰ ৰাজীৱ ভৱন বৰ্তমান এৰাবাৰীত পৰিণত হৈছে সকলো ব্যস্ত বৰ্তমান কোনে টিকট পাব কোনে নাপাব তাক লৈ কোন দল দললৈ কোন নেতা যাব তাক লৈ ব্যস্ত কিন্তু এই গৌৰীসাগৰ ৰাজীৱ ভৱন বৰ্তমান এৰাবাৰীত পৰিণত হৈছে বিগত কেইবাহ ধৰি এই গৌৰীসাগৰ যি ৰাজীৱ ভৱন আছে তালৈ কোনো দলীয় নেতা কৰ্মী অহা নাই আৰু ইয়াৰ মই দেখুৱাইছোঁ যে ইয়াৰ যি চৌহদ আছে ৰাজীৱ ভৱনৰ একালৰ শক্তিশালী দুৰ্গ আছিলে এই গৌৰীসাগৰ ব্লক কংগ্ৰেছ আৰু সেই গৌৰীসাগৰৰ ৰাজীৱ ভৱন বৰ্তমান এৰাবাৰীত পৰিণত হৈছে ইয়াত অঞ্জন দত্ত প্ৰয়াত মন্ত্ৰী কংগ্ৰেছীৰ মন্ত্ৰী অঞ্জন দত্তৰ প্ৰতিমূৰ্তিৰ অপতীৰ্ণই আৱৰি ধৰিছে অপতীৰ্ণই আৱৰি ধৰিছে এই ৰাজীৱ ভৱনৰ চৌহদ কিন্তু ইয়াত কোনো ধৰণৰ এটা কংগ্ৰেছী এগৰাকী সাধাৰণ কৰ্মীও অহা নাই বিগত কেইবাহ ধৰি যাৰ বাবে এনে পৰিৱেশৰ সৃষ্টি হৈছে এনে পৰিৱেশৰনো কিয় সূচনা হ'বলৈ পালে সেয়াও আমি জানিব বিচাৰিম মোৰ কাষত বৰ্তমান এগৰাকী প্ৰাক্তন গৌৰীসাগৰৰ ব্লক কংগ্ৰেছৰ প্ৰাক্তন সভাপতি আছে মই তেওঁৰ পৰা জানিব বিচাৰিম আচলতে কিয় এনে অৱস্থালৈ গতি কৰিছে মই গৰিসাগৰ ব্লক কংগ্ৰেছৰ প্ৰাক্তন সাধাৰণ সম্পাদক এতিয়া মূল কথাটো হৈ গ'ল কি হ'ব গৌৰীসাগৰ ব্লক কংগ্ৰেছৰ অন্তৰ্গত কংগ্ৰেছৰ ভেটি সাংগঠনিক ভেটি আপোনালোকে গম পাইছে আচলতে ইয়াত কংগ্ৰেছ প্ৰায় শূন্য নিচিনা হৈ গ'ল বৰ দুখজনক এতিয়া এই বিষয়ে একচুৱেলি ৰাজীৱ ভ্ৰমণৰ সম্পৰ্কে আমি এতিয়া ক'ব নোৱাৰোঁ যিহেতু বৰ্তমান আমি সকলোবিলাক গৰিশাগৰ ব্লক কংগ্ৰেছৰ সমূহ কৰ্মকৰ্তা আৰু সাধাৰণ ভোটাৰৰ নব্বৈ শতাংশ বৰ্তমান শাসকীয় বিজেপি দললৈ গুচি গ'ল এইটো সকলো গুচিয়ে গ'ল সেইকাৰণে চাগৈ এইটো দুৰৱস্থা আৰু কংগ্ৰেছে চাগৈ নিজৰ সাংগঠনিক ভেটি ৰাখিব পৰা নাই খুব দুখ লাগিছে আমাৰ প্ৰয়াত প্ৰাক্তন নেতা অঞ্জন দত্ত ডাঙৰীয়া তেখেতৰ প্ৰতিমূৰ্তিও এইটো দুৰৱস্থা কৰিছে সেইকাৰণে কি ক'ম বহুত দুখ লাগিছে আচলতে কংগ্ৰেছৰ সাংগঠনিক ভেটি এই সমষ্টিটোত একেবাৰে শূন্য হৈ গৈছে বৰ্তমান সেইকাৰণে খুব বেছি দুখ লাগিছে আমাৰ আপুনিও বিজেপিলৈ গুচি গল আপুনি সভাপতি আছিলে ব্লক কংগ্ৰেছৰ কিয় কি কাৰণ আচলতে আমাৰ বহুত ক্ষোভ আছিলে আমাৰ বহুকেইটা প্ৰশ্ন আছিলে উত্থাপন কৰিছিলোঁ আমি সেই প্ৰশ্নবিলাকৰ সম্পূৰ্ণ উত্তৰ নিদিলে আমি জিলা কংগ্ৰেছৰ সভাপতিজনৰ ওপৰত কিছুমান আমাৰ কথা আছিলে আমাৰ ক্ষোভ আছিলে তেখেতৰ লগত আমি সেইকাৰণে আমি প্ৰথম আচলতে বিষয়বাবৰ পৰা পদত্যাগ কৰিছিলোঁ আমি দলৰ পৰা পদত্যাগ কৰা নাছিলোঁ কিন্তু আমি দুমাহ হৈ গ'ল দুমাহত আমাৰ যিখন পদত্যাগ পত্ৰ সেই সম্পৰ্কে তেওঁলোকে আমাৰ লগত এটা আলোচনাত বহিবলৈ সৎসাহস কৰিব নোৱাৰিলে আৰু তাৰপাছততো আমি এই দলত থকাৰ কোনো যুক্তিযুক্ত না নাই আৰু আপোনালোকে দেখি আহিছে বৰ্তমান কংগ্ৰেছ দলৰ একেবাৰে অস্তিত্ব নাই নিজৰ দলীয় অন্তঃকণ্ডলত তেওঁলোক জৰ্জৰিত সাধাৰণ আমাৰ সাধাৰণ ৰাইজৰ কথা সাধাৰণ তৃণমূল পৰ্যায়ৰ কৰ্মীৰ কথা কংগ্ৰেছ দলৰ নেতৃত্বই এতিয়া নুশুনে আৰু সেইকাৰণে বৰ্তমান কংগ্ৰেছ দলত থাকিলে কোনো কাৰো ভৱিষ্যত নহয় আৰু অসমৰো সামগ্ৰিকভাৱে গোটেই দেশৰো সামগ্ৰিকভাৱে একো উন্নয়ন নহয় সেইকাৰণে কংগ্ৰেছ দলত থাকিলে আমগুৰি সমষ্টিত যথেষ্ট কংগ্ৰেছ কৰ্মী আছিলে তাৰ অধিকাংশই বৰ্তমান বিজেপিৰ মুখী হৈছে অহা লোকসভা নিৰ্বাচনত কেনেধৰণৰ প্ৰভাৱ পেলাব বুলি জানো এই সাংঘাটিকভাৱে প্ৰভাৱ পৰিব চাওক আমাৰ যিগৰাকী নেত্ৰী আছিলে ডক্টৰ অংকিতা দত্ত ডাঙৰীয়ানী তেওঁৰ নেতৃত্বতেই দুহেজাৰ ষোল্ল চনৰ পৰা কিন্তু বৰ্তমানলৈকে কংগ্ৰেছ দলৰ কৰ্মীসকলে কংগ্ৰেছটো এই সমষ্টিত ধৰি ৰাখিছিলে এতিয়া কি ধৰণৰ তেখেতকো যিহেতু প্ৰথম আমাৰ দলৰ পৰা মানে আমাৰ দল নহয় এতিয়া চৰি কংগ্ৰেছৰ পৰা তেখেতক প্ৰথম নিলম্বন কৰিছিলে আৰু তাৰপাছতে তেওঁ কংগ্ৰেছ দলৰ পৰা তেওঁ গুচি গৈ তেওঁ বিজেপি দলত গুচি গ'ল সেইকাৰণে তেওঁৰ নেতৃত্বত সমগ্ৰ আমাৰ ইয়াত নব্বৈ শতাংশ কংগ্ৰেছৰ ৰাইজেই বৰ্তমান অংকিতা দত্তৰ লগত মানে সকলো এতিয়া বৰ্তমান শাসকীয় বিজেপি দল তেওঁলোকৰ ব্লক কংগ্ৰেছৰ কিমান গ'ল ব্লক কংগ্ৰেছৰ কমিটি সম্পূৰ্ণ গল বুলি কলেও ভুল নহয় আপোনাৰ এজন দুজন থাকিব আছে আৰু সকলোৱে যোগদান কৰিছে আৰু যিসকল আৰু আছে আমি বৰ্তমান সাংগঠনিক আলোচনা চলি আছো সকলোৱে আমাৰ এটা বৃহৎ যোগদান কাৰ্যসূচী কেইদিনমানৰ পাছতে আৰম্ভ হৈ যাব সেইটো সকলোৱে কংগ্ৰেছ শূন্য হোৱাৰ বাবে এনেধৰণৰ পৰিৱেশ সেইটোৱে অভিয়াচলি কিন্তু আমি দেখুৱাই আহিছে তেখেতৰ প্ৰতিমূৰ্তি এইটো পৰ্যায়ত ৰখাটো আমি বৰ্তমান দুখ লাগিছে আৰু সেইবাবে আৰু চাওক এতিয়া ৰাজীৱ ভৱনো এনেকুৱা দুৰৱস্থা হৈ থাকিব লাগে নেকি আমি এতিয়া ক'বলৈ বেয়া সেইকাৰণে আমি বাহিৰত আছোঁ কিন্তু দুখ লাগিছে ছাৰৰ প্ৰতিমূৰ্তিভাগী এনেকুৱা হৈ থকাৰ কাৰণে হয় মই পুনৰ সেই দৃশ্য দেখুৱাব বিচাৰিছোঁ ইয়াৰ যিখন মূল গেট সেই গেটখন দেখুৱাব বিচাৰিছোঁ গেটত তলা ওলমি আছে এটা বৃহৎ ত তলা দুয়োখন দুখন গেট আছে দুইখনতে তলা ওলমি আছে আৰু ইয়াৰ যি চৌহদ সেই চৌহদ সম্পূৰ্ণ অপতীৰ্ণই আগুৰি ধৰিছে অঞ্জন দত্ত প্ৰতিমূৰ্তিৰ তলত চাৰিওফালে গোবৰ পৰি আছে ইয়াত অপতীৰ্ণই আগুৰি ধৰাৰ উপৰিও ইয়াৰ ইয়াত গৰু গোহালিত পৰিণত হৈছে আচলতে এই ৰাজীৱ ভৱনৰ চৌহদ যাৰ বাবে এনেধৰণৰ বৰ্তমান আচলতে কোনো কোনোৱে দুখো প্ৰকাশ কৰিছে ইয়াৰ যিয়েই নহওক কিন্তু এই ধৰণৰ পৰিৱেশে যে অনাগত লোকসভা নিৰ্বাচনত কি ধৰণৰ এখন ছবি দেখাবলৈ পাব ৰাইজে সেয়া হয়তো প্ৰায় স্পষ্ট হৈ পৰিছে কাৰণ আমগুৰি সমষ্টিতো যথেষ্ট সংখ্যক ভোটাৰ আছিলে আৰু সেই ভোটাৰসকলৰ কংগ্ৰেছ কৰ্মীসকল সেই ভোটাৰসকল ভোটাৰসকলো আচলতে যথেষ্ট অসন্তুষ্ট হৈ পৰিছে আৰু যাৰ বাবে বৰ্তমান ৰাজীৱ ভৱন এৰাবাৰীত পৰিণত হৈছে